পুনৰ একশ্যন মুডত বোকাঘাটৰ জিতেন চাবিচলৈ গা টঙাইছে নেকি বোকাঘাটৰ জিতেনে মন্ত্ৰী অতুল বৰাৰ প্ৰতিদ্বন্দ্বী হ'ব নেকি জিতেন গগৈ নিৰ্দলীয়ৰ পৰা আঞ্চলিকতাবাদৰ বান্ধোনেৰে বান্ধ খাব বিচাৰিছে নেকি জিতেন গগৈয়ে বিৰোধী মিত্ৰজোঁটৰ অংশীদাৰ হৈ বোকাঘাটৰ বিধায়ক হোৱাৰ মন জিতেন গগৈৰ শীঘ্ৰেই অসম জাতীয় পৰিষদত যোগদান কৰিব এইগৰাকী বোকাঘাটৰ প্ৰাক্তন বিধায়ক জিতেন গগৈয়ে অসম জাতীয় পৰিষদত যোগদানৰ প্ৰস্তাৱ লৈ সোমবাৰে নিশা বোকাঘাটত জিতেন গগৈক সাক্ষাৎ কৰিলে এ জে পি সভাপতি লুৰিণজ্যোতি গগৈয়ে অৱশ্যে বৰ্তমানলৈকে কোনো সিদ্ধান্ত লোৱা নাই জিতেন গগৈয়ে ৰাজনৈতিক অভিভাৱকস্বৰূপ বোকাঘাট নিৰ্মাণ গোটৰ কৰ্মীৰ লগত আলোচনাৰ অন্ততহে সিদ্ধান্ত গ্ৰহণ কৰিব জিতেন গগৈয়ে দুহেজাৰ এক চনৰ পৰা দুহেজাৰ এঘাৰ চনলৈ নিৰ্দলীয় বিধায়ক হিচাপে বোকাঘাট সমষ্টিক প্ৰতিনিধিত্ব কৰি সেৱা আগবঢ়াইছিল জিতেন গগৈয়ে বিৰোধী ঐক্যৰ সহযোগিতাত যদি বোকাঘাটৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰোঁ এশ শতাংশই জয়লাভ কৰিম মই সৰ্বশক্তি প্ৰয়োগ কৰিম ছাব্বিছলৈ কঁকালত টঙালী বন্ধা জিতেন গগৈয়ে নৰ্থ ইষ্ট নামৰ সাংবাদিকৰ আগত কৰিলে এই বিশেষ মন্তব্য ঐকঞ্চত আমি একেলগে কাম কৰাত একো অসুবিধা নাই কাৰণ মইতো গতিকে আজি জাতীয় পৰিষদ যিহেতু মিত্ৰজোঁটৰ লগত আছে গতিকে মিত্ৰজোঁটৰ লগত থাকিলে মিত্ৰজোঁট হৈয়ে কাম কৰিব লাগিব গতিকে মিত্ৰজোঁটৰ জৰিয়তে নিৰ্বাচনত অৱতীৰ্ণ হ'ব লাগিব গতিকে মই যদি জাতীয় পৰিষদত যোগদান কৰোঁ তেতিয়া জাতীয় মানে মিত্ৰজোঁটৰ যি সিদ্ধান্ত হ'ব সেইমতে পৰৱৰ্তী সময়ত আগবাঢ়িম যথেষ্ট মন আছে কৰিবলগীয়া কাৰণ কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যান বিশ্ব ঐতিহ্য ক্ষেত্ৰ মই বিধায়ক হোৱাৰ সময়ৰ পৰাই যিমানবিলাক ইয়াত ৰিচৰ্টেই হওক বা ডেভেলপমেণ্টৰ কাম হওক হৈছে আৰু এইখিনি প্ৰায়বোৰ আমাৰ খিলঞ্জীয়া অসমীয়া মানুহেই কৰিছে আৰু কাজিৰঙাখনত এতিয়া যথেষ্ট তাৰ পৰা এই ৰিচৰ্টবিলাকত মানে পৰোক্ষ প্ৰত্যক্ষৰ বাবে আমাৰ বহু লোক জড়িত হৈ আছে কাজিৰঙাক লৈ আমি কৰিবলগীয়া আছে বা ব্ৰহ্মপুত্ৰ নদীখনক লৈ কৰিবলগীয়া আছে আৰু বৰাখহনীয়া যিবিলাক গেলাবিলেই হওক ধনখিৰি হওক কিছু কাম কৰিবলগীয়া আছে মই কিছু কাম কৰিলোঁ সেইকাৰণে কৈছোঁ মই তিনি চাৰি জেগাত চেনেলো কাটিং কৰি তুলোঁ কিন্তু আৰু কৰিবলগীয়া আছে মানে যিখিনি আমি পাৰোঁ কৰিব লাগিব কাৰণ এতিয়া গেলাবিলখন পাৰ হ'বলৈ এতিয়া যদিও চাৰিখন ডাঙৰ ডাঙৰ আৰ চি চি ব্ৰীজ কৰা হ'লোঁ আৰু গাঁৱৰ ভিতৰত বা ডিচৈৰ ওপৰত দুখন ডাঙৰ আৰ চি চি ব্ৰীজ কৰা হ'ল আৰু মাজে মাজেও তেনেকুৱা আৰ চি চি সৰু সুৰা ব্ৰীজ বা কালভাৰ হওক এইবিলাক কৰা হ'ল কিন্তু এতিয়াও যথেষ্ট মানে মানুহৰ বহুত দূৰ দূৰণি দূৰণিৰে ঘূৰি যাব লাগে কিন্তু মই মোৰ পৰিকল্পনা আছিলে যে ৰঙামাটিৰ পৰা এলেংমাৰীলৈকে এই চোৱাত আমাৰ এতিয়া ৰঙামাটি বাদুলিপাৰ ৰঙাগড় আৰু মহুৰাত আৰ চি চি ব্ৰীজ আছে গেলাবিলৰ ওপৰত ধনশিৰ ওপৰত নাই গতিকে ধনশিৰ ওপৰত ধনশিৰ গেলাবিল এক লগ হৈছে য'ত তাৰ পৰা একেলগে বমপুতলৈ ওলাই গৈছে গতিকে সেই তাত এখন ব্ৰীজ হ'লে সেই অঞ্চলৰ লোকসকল বোকাঘাটলৈ যিসকল আহে সেইটো ৰ'দ কাম বান্ধ কৰিবলৈ দি সেই তাত এখন ব্ৰীজ বনায় মানে নিকৰি ঘাটলৈকে যদি কৰি দিব পাৰোঁ কৰি দিলেহেঁতেন তেতিয়াহ'লে সেই অঞ্চলৰ দ অঞ্চলৰ মানুহ এইফালে নেশ্যনেল হাই পোৱালৈকে বোকাখাত আহি পাবহি সেইটো নিশ্চিত কাৰণ মই প্ৰতিদ্বন্দ্বিতা কৰিলে মই জিকিম যদিহে মিত্ৰজোঁটৰ জৰিয়তে প্ৰতিদ্বন্দ্বিতা কৰোঁ তেতিয়াহ'লে এশ শতাংশই জিকিম নিৰ্দলীয়ভাৱে কাম কৰি আহিছোঁ যদিও জাতীয়তাবাদৰ প্ৰতি মোৰ দুৰ্বলতা আছে কোনো ৰাজনৈতিক দলৰ লগতেই প্ৰত্যক্ষ সংঘাত নথকাৰ কথা ব্যক্ত কৰিলে প্ৰাক্তন বিধায়কগৰাকীয়ে সামগ্ৰিক যিটো প্ৰক্ষাপট ৰাজনীতি তাত মিত্ৰজোঁটৰ কথাবিলাকো আহিছে আৰু মানে যিহেতু মই এটা জাতীয় চিন্তাধাৰাৰ মানে কাম কৰি আহিছোঁ ইমান দিনা মই নিৰ্দলীয়ভাৱে আছোঁ যদিও জাতীয়তাবাদৰ প্ৰতি মোৰ এটা দুৰ্বলতা আছে আৰু সেয়ে মানে জাতীয়তাবাদী সং দল হিচাপে জাতীয় পৰিষদত তেখেতসকলে আহ্বান জনাইছে মই যোৱাৰ কাৰণে চিন্তা চৰ্চা কৰিছোঁ আৰু তেখেতসকলেও চিন্তা চৰ্চা কৰিছে মই মোৰো ইয়াত যিহেতু কৰ্মীসকল আছে তেওঁলোকৰ লগত আলোচনা কৰি কম দিনৰ ভিতৰতে আমি এটা সিদ্ধান্তত ঐক্যমত উপ মানে অৱনীত অৱতীৰ্ণ হ'ম এনেই দলীয় কথাবিলাকৰ দলীয়ভাৱে হোৱা নাই এনেই লগ পাওঁ মই আজি কংগ্ৰেছেই হওক বিজেপিয়েই হওক এ জি পিয়েই হওক কাৰো লগত মোৰ ব্যক্তিগত মানে বিবাদ নাই সংঘাত নাই ইপিনে মন্ত্ৰী অতুল বৰাক ব্যৰ্থ বিধায়ক আখ্যা দি বিভিন্ন অভিযোগ আনিলে বোকাঘাটৰ প্ৰভাৱশালী প্ৰাক্তন বিধায়কগৰাকীয়ে অতুল বৰাৰ ষড়যন্ত্ৰৰ বলি হৈছিল নেকি জিতেন গগৈ কি ক'লে প্ৰাক্তন বিধায়কগৰাকীয়ে আমি যেতিয়া বিধায়ক হিচাপে নিৰ্বাচিত হৈছিলোঁ মই তেতিয়া প্ৰয়াত তৰুণ গগৈ ডাঙৰীয়াৰ আহ্বানমৰ্মে মই কংগ্ৰেছতে মানে সমৰ্থন দি তেওঁৰ দলৰ কিন্তু দললৈ যোৱা নাছিলোঁ সমৰ্থন দিছিলোঁ বাহিৰৰ পৰা যুটাত আৰম্ভত তেখেতৰ লগতে মই কাম কৰিছিলোঁ তেখেতৰ দিহা পৰামৰ্শ আৰু মই যি কৈছিলোঁ সমষ্টিৰ উন্নয়নৰ কাৰণেই তেখেতে সেইটো সময়ত সকলোখিনিয়েই কৰি দিছিলে আৰু কিছু কাম কৰিবলৈ থাকিলে হ'লেও সেইখিনি গোটেইখিনি সেই সময়তে পৰিকল্পনা কৰিছিলোঁ বিভাগীয় বিষয়াসকলৰ লগত লগ লাগি পৰিকল্পনা প্ৰস্তুত কৰিছিলোঁ গতিকে সেইখিনিও আজিলৈকে হৈ নুঠিলে গতিকে এইখিনি ক্ষেত্ৰত স্থানীয় বিধায়ক হিচাপে যিমানখিনি কৰিব লাগিছিলে সিমানখিনি কৰিব পৰা নাই এতিয়ালৈকে এইটো সৰ্বজন বিধিত মই কোৱা কথা নহয় মই যদিও সমষ্টিটো ইটো মোৰ সিটো মোৰ ঘূৰি থাকোঁ অলপ এই মাজত অলপ গেপ হৈছে যদিও খবৰ খাতিবোৰ চাৰুৰ কাণৰ পৰা পাই থাকোঁ যে মানে তেখেতে যেনেধৰণে সমষ্টিবাসীক সময় দিব লাগিছিল সেইমতে সময়ো দিব পৰা নাই মানুহে কাম ৰাস্তা এটা বনিছে সময়ৰ গতিত বনিছে কোনোবা এটা অনুষ্ঠান হৈছে সময়ৰ গতিত এইবিলাক হ'ব কিন্তু বিধায়কজনক ওচৰত পোৱাটো ৰাইজে বিচাৰে কিন্তু তেখেতক ৰাইজে বিচাৰি আহিলে লগ নাপায় তেওঁৰ যেতিয়া সময় হয় তেতিয়াহে তেওঁ হয়তো সমষ্টি কোনোবা অঞ্চললৈ যায় দুই চাৰি লগ পায় কিন্তু সমষ্টিবাসীয়ে তেনেকুৱা ধৰণেই নহয় সমষ্টিবাসীয়ে এটা কথা বিচাৰে বিধায়কজনক ওচৰত পোৱাটো আজি তেখেত অহাৰ পিছত নুমলীগড় বাবা থানখনত এটা সংঘাত হৈ পেলাই সেই বাবা থানৰ অৱস্থা বেয়ালৈ গ'ল সেইখন এটা মানে নতুনকৈ গঢ় দিছিলোঁ কিন্তু সংঘাত হোৱাৰ কাৰণে তেওঁৱে সংঘাতটো লগোৱা বুলি মই পিছত গম পাইছোঁ গতিকে ঠিক আই টি আইখনতো তেনেকুৱা হ'ল যিখন আই টি আই মানে এ চি ভি টিটো থাকিলে এন চি ভি টি অহাৰ সময়তেই তেখেতে লৈ এতিয়া তেখেতসকলে তাক মানে সেই আগৰ ধৰণে যেনে তেনে চলাই আছে আৰু কোনো মেইনটেনেন্স নাই গতিকে এইবোৰ কৰণীয় আছে বা তেওঁ কৰোঁ বুলি কোৱাহেঁতেন এইখন চৰকাৰীকৰণো কৰিব পাৰিলেহেঁতেন কাৰণ একমাত্ৰ আই টি আই আমাৰ এইখনেই আছিলে ইয়াত গোলাঘাট ডিষ্ট্ৰিকত আমিয়ে স্থাপন কৰিছিলোঁ ময়ে স্থাপন কৰিছিলোঁ এইখন কিন্তু সেই সেইবিলাক নকৰিলে যদি আজি আই টি আইখন চৰকাৰীকৰণ কৰিলেহেঁতেন বা আজি কাজিৰঙা মহাবিদ্যালয়খন ময়ে স্থাপন কৰিলোঁ মই প্ৰতিষ্ঠাপক সভাপতি কিন্তু পৰৱৰ্তী সময়ত তেওঁ বা অন্যান্য চৰ্চৰ পৰা যিখিনি পইচা দিলে সম্পূৰ্ণ বিল্ডিংটো কৰিব পৰা নাই গতিকে সেইখন অতি গুৰুত্বপূৰ্ণ মহাবিদ্যালয় বা আজি কঙৰা হস্পিটেলখন সেইখনো মইয়ে ঠিক কৰি দিওঁ আৰু হিমন্ত বিশ্ব শৰ্মাই এখন ফিটা কাটিছিলে উদোজন আধাৰশিলা কৰিছিলে কিন্তু এতিয়া ডক্তৰ নাই তাত ছাফিচিয়েণ্ট ষ্টাফ নাই সেইবোৰ তেনেকৈ আছে গতিকে সেইবোৰ কৰিব লাগিব আৰু ধৰি লওক তাত থাকিবৰ কাৰণে যিবিলাক কোৱাৰ্টাৰ লাগে ফেচিলিটিখিনিতো দিব লাগিব বা আমাৰ বোকাখাটখনতে বোকাখাতখনতে এতিয়ালৈকে মানে ষ্টাফ থাকিব পৰা ষ্টাফ কোৱাৰ্টাৰ ডক্টৰ কোৱাৰ্টাৰ সেইবিলাক খুব ভাল পজিশ্যনত নাই পৰিছে যদিও কৰি দিলে আৰু তাৰপিছত মেইনটেনেঞ্চ বোলা বস্তুটো নাই তেনেকুৱা ধৰণৰ পাছে পৰৱৰ্তী সময়ত মন্ত্ৰী অতুল বৰাৰ সন্মুখত কিদৰে যুঁজ দিয়ে বা বিৰোধী ঐক্য মঞ্চই জিতেন গগৈ প্ৰাৰ্থিত্ব প্ৰদান কৰে নে নকৰে সেয়া লক্ষণীয় হৈ উঠিব বোকাঘাটৰ পৰা উত্তম শৰ্মাৰ প্ৰতিবেদন নৰ্থ ইষ্ট নাও